কোভিড ভ্যাকসিন আমি প্রতিদিনে 1 লাখ ভ্যাকসিন দিয়ার টার্গেটত আমি আগবাঢ়িছো। যোৱাকালি আমি 98,000 ভ্যাকসিন দিব পাৰিছো, 1 লাখতকৈ 2,000 কম। আজি ভারত সরকারে আমাক 5 লাখ নতুনকৈ ভ্যাকসিন কিনিব অনুমতি দিছে, যেটো 18-45 বছৰলৈকে। আজি আমি ভ্যাকসিনখানি অর্ডার দিম, টকা পয়সা দি দিম, আহোঁতে হয়তো 4-5 তারিখ হবগৈ। গতিকে আমি অসমত 6 বা 7 তারিখৰ পৰা 18-45 বছৰৰ ভ্যাকসিনেশন আমি আৰম্ভ কৰিব পাৰিম। আৰু 45 বছৰৰ ওপৰ ভ্যাকসিন এতিয়া আমাৰ লগত প্ৰায় 7 লাখ আছে, অলপ 50,000 কম। গতিকে নিৰন্তৰভাৱে প্ৰতিদিনে 1 লাখ ভ্যাকসিন দিয়াৰ কামত এতিয়া আমি আগবাঢ়িছোঁ। ইমানখিনি নহ'ব, 3.9, কিন্তু যদি আমি নিকিনো তেখেতসকলেতো বেলেগ ব্যৱসায় কৰিবই। কিন্তু বৰ্তমান ইমাৰ্জেঞ্চিৰ সময়ত আমি গোটেইটো অসমক লাগিব, কিন্তু উত্তৰ পূৰ্বৰ ৰাজ্যসমূহক, যিহেতু আমাক 22 মেট্ৰিক টন লাগে, আমাৰ 68 আছে, ইতিমধ্যে আমি ত্ৰিপুৰাক দি আছোঁ। কোনোবা যদি আমাৰ ওচৰ চুবুৰীয়া ৰাজ্যক অক্সিজেন লাগে, আমাৰ দিয়াত আপত্তি নাই, কাৰণ বস্তুটো ষ্ট'ৰ কৰিতো ৰাখিব নোৱাৰি, এইটো উৰিহে যাব বতাহত। বৰ্তমান অক্সিজেনখিনি আমি প্ৰথমটো গভৰ্ণমেণ্ট, এখেতসকলে আজিৰ দিনত ভাৰত চৰকাৰৰ নিৰ্দেশ মতে যদি গভৰ্ণমেণ্টে বিচাৰে ইণ্ডাষ্ট্ৰিক দিব নোৱাৰে, কিন্তু যদি আমাৰ ইমান পেচেণ্ট নাহে তেখেতসকলেতো ব্যৱসায় কৰিব লাগিব। মোৰ মতেদি তেনেকুৱা নাটনি একো নাই, কিবা যদি আছে মই প্ৰধান বৰুৱাক কৈ দিম, লৈ আহিব। এতিয়ালৈকে অক্সিজেন বিচৰা নাই, ৰেমডেচিভিৰ ইনজেকশ্যন বিচাৰিছে। আমি অৰুণাচলক দিছোঁ, আমি মেঘালয়ক দিছোঁ, আমি ঝাৰখণ্ডক দিছোঁ, আমি খুব সম্ভৱ কেইদিনমান আগতে আৰু কোনোবা এখন ৰাজ্যক দিছোঁ। গতিকে আমি যাক যেনেকৈ পাৰোঁ বিপদৰ সময়ত আমি নিজৰখিনি ৰাখি যাক যেনেকৈ পাৰোঁ সহায় কৰি আছোঁ। অক্সিজেনো যদি কাৰোবাক প্ৰয়োজন হয় আমি এইখিনি এক্টিভেট কৰি লওঁ, তাৰপিছত অসমৰখিনি পূৰা হোৱাৰ পিছত আমি দিব পাৰোঁ। কিন্তু যদি 10,000 পেচেণ্ট অসমত হয় তেতিয়া অসমৰ কাৰণে এইখিনি কম হ'ব। এতিয়া আমাৰ যোৱা 4 দিনত অলপ পৰিৱেশটো খাম কাটিছে, আমি 3,300 হৈছিলোঁগৈ, এতিয়া আমি অকণমান 3,000ৰ ওচৰে পাঁজৰে আছোঁ। গুৱাহাটীতো প্ৰায় 1,300 হৈছিলেগৈ, এতিয়া 1,100 হৈছে। অলপ সান্ধ্যয়ন বা নিয়ম কানুনখিনি মানি চলিলে মই ভাবোঁ 15 মে'ৰ ভিতৰত আমি এই পৰিৱেশটোৰ পৰা ওলাই আহিব পাৰিম। এতিয়াতো লকডাউনৰ প্ৰয়োজনীয়তা নাই, লকডাউন কেতিয়া দিয়ে? ছাপ'জ অক্সিজেন শেষ হৈ গ'ল, ইনফ্ৰাষ্ট্ৰাকচাৰ পূৰা হৈ গ'ল, তেতিয়া লকডাউন দিয়ে যাতে সাময়িকভাৱে অলপ সকাহ হয়, ইন দি মিন টাইম হস্পিটেল আদি বনাব পাৰে, যিটো দিল্লী বা মহাৰাষ্ট্ৰত হৈছে। আমাৰ ইয়াততো আজি ৰেমডেচিভিৰ 25,000 আছে, হস্পিটেল বেড আমাৰ হাতত খালী আছে, অক্সিজেন ছাৰপ্লাছ আছে, ইয়াততো লকডাউনৰ প্ৰয়োজনীয়তা নাই। কিন্তু জুম বান্ধি যি মানুহ বিয়া সভা ফাংচন এইবিলাক হ'ব নালাগে, আৰু ক'ভিড প্ৰট'কলখিনি মানি চলিব লাগে। দেখা গৈছে যে হঠাৎ ভেকচিন লোৱাৰ সংখ্যাটো খুব বেছি বাঢ়িছে, এইটোৱে আগতে আমি ভেকচিনৰ 10টা ড'জ থাকে এটা বটলত, ভেকচিনটো খুলি দিওঁ, এজনে লয় নজনে নলয়, 9টা আমি পেলাই দিব লাগে। তাৰ কাৰণে ভাৰত চৰকাৰৰ আমাৰ ওপৰত খং উঠি আছিল যে ভেকচিন আপোনালোকে ৱেষ্ট কৰি আছে বুলি। কিন্তু যোৱা 15 দিনত 10টা ড'জ যদি খুলিছোঁ, এজন ৰখিহে গৈছে। সেইকাৰণে ভেকচিন ৱেষ্টেজটো আমাৰ প্ৰতিদিনে কমি কমি আহি আছে, আৰু মানুহে ভেকচিন আগবঢ়াইছে।